সকলো কেনেকুৱা আছে? গৰমত কেনেকুৱা লাগিছে সবৰে? মজা লাগিছে নে? একদম অৱস্থা বেয়া হৈছে গৰমে। আজি বৰ ধুনীয়া বুলি ক'ব পাৰি আৰু, একদম চিম্পুলকৈ বনাইছোঁ ছাগলী মাংসৰ ৰেচিপি। আপোনালোকে এনেও থাম্বনেইল চাই মেলি, টাইটেল চাই মেলি গম পাইছে আজি ছাগলী মাংসৰ ৰেচিপি মই লৈছোঁ। একদম চিম্পুলকৈ বনাইছোঁ, একো মছলা ব্যৱহাৰ কৰা নাই। মই যিমান পাৰে চিম্পুলকৈ বনাব ট্ৰাই কৰোঁ, সকলোকে চিম্পুলকৈ দেখাব বিচাৰোঁ। বেছিকৈ ইমান মছলা চছলা দি মেলি দেখাব নিবিচাৰোঁ, কাৰণ বেছি মছলা খোৱাটো ইমান ঠিক নহয়তো। সেইকাৰণে সদায় চিম্পুলকৈ দেখাব বিচাৰোঁ আপোনালোকক। ভিডিঅ'টো আগবঢ়াৰ আগতে এটা কথা কৈ দিওঁ, লাইভ ভিডিঅ' কৰি থাকোঁতে বাৰ এজনে সুধিছিলে কমিউনিটি পষ্টটো পালানে বুলি। মই যিহেতু 1K হোৱাৰ পাছতো মই তেতিয়া পোৱা নাছিলোঁ, তেতিয়া কৈছিলোঁ নাই পোৱা বুলি। সেইবাবে মই কি কৰিলোঁ, মই ইউটিউব ক্ৰিয়েটাৰলৈ মেইল কৰিলোঁ। আপোনালোকেও মেইল কৰিব পাৰে, মেইল কৰি পিনে এনেবল কৰিব কৰিব মোৰ। মই মেইল কৰি দিয়াৰ কাৰণে পিছদিনাখন লগে লগে মোক এনেবল কৰি দিলে কমিউনিটি পষ্টটো। আপোনালোকে তেনেকৈ যদি কাৰোবাৰ যদি নাই হোৱা তেন্তে এপ্লাই কৰি দিব, আপোনালোকে মেইল কৰি দিব। আগৰ লাইভ ভিডিঅ'টো মই কৈছিলোঁ, তথাপিও লাইভ ভিডিঅ' সকলোৱে চাব পাৰে নাচাব পাৰেতো, সেইবাবে মই ভিডিঅ'টো চাইছোঁ, ভিডিঅ'টো হয়তো চাব। ঠিক আছে, নহ'লে বেছি দেৰি নকৰোঁ, বলক ৰেচিপিবিলাক বাৰু গৰমৰ একদম মজা লওঁ আজি, বলক পুৰা মজা গৰম চলিছে। ঠিকেই আছে দিয়ক, অলপ গৰম হওক। এয়া ছাগলী মাংস ধুনীয়াকৈ ধুই মেলি আলু কাটি মেলি ৰেডি কৰি ল'লোঁ। এতিয়া কেৰাহী পাতি লৈ তেল দি মেলি, তেল গৰম হৈ গ'ল, এয়া দি ল'লোঁ তেল লৰাই দি। নিমখ দি দিছোঁ, তেজপাত দিম বুলি থৈছিলোঁ, পাহৰিলোঁ দিবলৈ, এতিয়া দি দিওঁ, যা দি হ'ব। ভালকৈ মিলাই লৈ ভাজি থৈ দিম, হালধি অকণমান পাছত দিম, লগতে মিট মছলা, ৰেড চিলি, গৰম মছলা এইবোৰ একো নিদিওঁ, আজি একদম লোকেল মছলা দিম। নতুন মান ধনিয়া, মছন্দৰী, আদা পাত সেইবোৰে দিম, বেলেগ একো নিদিম, বজাৰৰ মছলা, নিজৰ ঘৰৰ মছলা দিম। আপোনালোকে চাই থাকক, পানী দিয়াই নাই, নিজে নিজে পানী ওলাই গৈছে। অলপ হালধি দি দিওঁ, বিলাহী নিদিওঁ, যিহেতু আমাৰ ভণ্টি বিলাহী নাখায় সেয়ে বিলাহী নিদিওঁ। অলপ দেৰি ঢাকি থৈ দিওঁ, মই মছলা ৰেডি কৰিব লাগে। অকণমান গৰম পানী দি দিওঁ, অলপ জ্বলি গৈছে, বচ এতিয়া জলকীয়াটো দি লওঁ, তাৰপিছত আদা পিচিব আছেই, এতিয়া জলকীয়া দি দিছোঁ। অকণমান পানী দি দিব লাগিব, ভালকৈ উতলিব লাগিব, বচ জল বেছি নালাগে, এতিয়া অকণমান দি উতলিব দিম। এই আদা পাত দুটকা কৰি ল'লোঁ, দি দিওঁ, নিজৰ ঘৰৰ আদা পাত, এতিয়া মানে কি ক'ম আৰু, মজা লাগিব, বচ এতিয়া অকণ আকৌ ঢাকি দিয়ে। এয়া মছন্দৰী লগতে পুদিনা আৰু নগা ধনিয়া এইবোৰ এতিয়া মই পিচিম, লগতে আদা ৰচুন পিচিব আছে, গোটেইখিনি একেলগত মিলাই দিম, দেখাই আছোঁ বাৰু আপোনালোকক। এয়া চাওক আদা, চৰি ৰচুন, লগতে এয়া মছলাখিনি গোটেইখিনি দি দিওঁ,
এতিয়া ধুনিয়াকৈ মিহলাই দিওঁ। একেবাৰে মানে একদম বজাৰ মছলা ব্যৱহাৰ নকৰাকৈ খাওঁ। বজাৰ মছলাবোৰতো পেটৰ কাৰণে ইমান ভাল নহয়, সেয়ে ঘৰ মছলা প্ৰায় ব্যৱহাৰ কৰি খাব লাগে সকলোৱে। বচ অকণ ভালকৈ উতলিব দিম, তাৰপিছত নমাই দিম, আলু দুটামান ভাঙি দিম যাতে জুতটো ডাঠ হৈ যায়, গ্ৰেভি হ'বলৈ ধুনীয়াকৈ। ঠিক আছে, চাই থওক। এয়া ৰেডি হৈ গ'ল বচ, অকণ জুলো থাকক, গ্ৰেভি হৈ থলে ভাল লাগে, ভাতৰ লগত ধুনীয়াকৈ সেনাই মেলি খাবলৈ। এতিয়া নমাই দিওঁ, হৈ গ'ল। এয়া ৰেডি হৈ গ'ল, চক ঘৰ নিজৰ মছলা দি কিমান ধুনীয়াকৈ বনাব পাৰি। হ'ব পাৰে কালাৰ ধুনীয়াই নহ'ব পাৰে, তথাপিও খাবলৈ ভাল, পেট একেবাৰে অপকাৰ নকৰে। চক ইমান ধুনীয়া, খাবলৈ খুবেই সোৱাদ লাগিলে। আপোনালোকক কেনে লাগিলে কমেণ্ট কৰি জনাব, লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব। ধন্যবাদ।